নমস্কার স্টুডিওত মই ময়ুরী মুহূর্তত এটা খবর লৈ আহিছো রাজ্যত ভয়ঙ্করভাবে জাল পেলাইছে মানব অঙ্গ ব্যবসায়ে আর এবার দেখিবলৈ পোৱা গৈছে চাহ বাগিচা অঞ্চলত ভয়ঙ্করভাবে বৃদ্ধি হৈছে কিডনি বিক্রির ঘটনা পুনৰ এগৰাকী মহিলায় কিডনি বিক্রি করার খবর লাভ করা হৈছে এই মুহূর্তত এই খবর জনাই আছো পাঁচৰ পৰা দহ লাখ টকাত মহিলাগৰাকীয়ে কিডনি বিক্রি করা অভিযোগ উত্থাপিত হৈছে রাজ্যত ভয়ঙ্করভাবে জাল পেলাইছে মানব অঙ্গ ব্যবসায়ে বিশেষকৈ চাহ বাগিচা অঞ্চলৰ বৃদ্ধি হৈছে কিডনি বিক্ৰীৰ ঘটনা আৰু ডিব্ৰুগড়ৰ চেংলিজান চাহ বাগিচাত মহিলাৰ কিডনি বিক্ৰীৰ ঘটনা এগৰাকী মহিলাই কিডনি বিক্ৰী কৰা বুলি জানিব পৰা গৈছে মানৱ অংগ ব্যৱসায়ৰ বিৰুদ্ধে সৰব হৈ পৰিছে চাহ জনগোষ্ঠীয় সমাজ কিডনি বিক্ৰীৰ ঘটনা সন্দৰ্ভত অনুষ্ঠিত হৈছে ৰাজহুৱা সভা আৰু পাছৰ পৰা পাঁচ লাখৰ পৰা পঞ্চাছ হাজাৰ টকাত কিডনি বিক্ৰী কৰাৰ অভিযোগ উত্থাপিত হৈছে মানৱ অংগৰ দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে যিহেতু এই লৈ এক সভা অনুষ্ঠিত হৈছে আৰু আপোনালোকে স্ক্ৰীণত এই দৃশ্য প্ৰত্যক্ষ কৰিছে বিশেষকৈ চাহ বাগিচা অঞ্চলত ভয়ংকৰভাৱে মানৱ অংগ ব্যৱসায়ে জাল পেলাইছে লক্ষ্য কৰি লৈছে চাহ বাগিচাৰ লোকসকলক দৰিদ্ৰতাৰ সুযোগ লৈ এক চক্ৰ গঢ়ি উঠিছে আৰু দৰিদ্ৰতাৰ সুযোগ লৈয়ে লোকসকলৰ কিডনি বিক্ৰী কৰাইছে এক দালাল চক্ৰই আৰু ইতিমধ্যে ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল বহু অঞ্চলত সমগ্ৰ ৰাজ্য কঁপাই গৈছিল বহু অঞ্চলত ইজনৰ পিছত সিজনকৈ লোকে নিজৰ কিডনি বিক্ৰী কৰিছিল আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে এখন চাহ বাগিচাত ডিব্ৰুগড়ৰ চেংলিজান চাহ বাগিচাত এগৰাকী মহিলাৰ পুনৰ কিডনি বিক্ৰী কৰাৰ ঘটনা পোহৰলৈ আহিছে আৰু লোকসকলে ওলাই অহা পৰিলক্ষিত হৈছে এই লৈ এক আলোচনা অনুষ্ঠিত হৈছে লোকসকলৰ মাজত কিয়নো মানৱ অংগ ব্যৱসায়ৰ বিৰুদ্ধে লোকসকল সৰব হৈ পৰিছে কিয়নো দৰিদ্ৰতাৰ সুযোগ লৈ একাংশ মানৱ অংগ ব্যৱসায়ে কিডনি বিক্ৰী কৰাৰ এক অভিযোগ উত্থাপিত হৈছে আৰু এই সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য আগবঢ়াইছোঁ মানে হামনি সজিলি যে হামনিকে যখন একটা গাঁও মে যখন একটা মন্দির মে আহি তো জনটা যদি বিপদ হয়ে রে কি হয়ে রে ওটা আমি দিগদারি কেকর ঘর নাখে সবকর ঘর দিগদারি হয় ঠিক আছে কোম্পানি কে চর নি করে যে হামনি কে পুলিশ মে দেব বা ঘর আই মারলে নি পারব ঠিক আছে তো যদি বিপদ সে তুই কই রিন ঠিক আছে তো এইটা তোকে হামনি এবার মানে রিহাই দিলি যদি দুবারা এইটা আর কেকর হয়ে কি লাগে তো এইটা হামনি মাফ কর দিলি সবে মাফ কর দিলি মানে বাগান কাম যাই কি লাগি ইকে হাসপাতাল নে কাম দেখ নি লাগি এ বগা কাম করে আকো কি মানে ড্রেসিং টেসিং করে আর পার্মানেন্ট হই এদিয়ে তো দরমাও বাড়িলে দরমা পুরা পাইছে আকো সব পাই হ্যাঁ এদিয়ে আমি তো পাছতে গম পাইছো যে এদি কত গুছি গল বাউ কি হল এ বেশি সমান আত্মান আছিল আহি কেনে এক মাহ পাৰে হ'ল মই এতি আহিছিলে এতি হেৰি পৰা বাণীপুৰৰ পৰা গ'লোঁ এতি আহিছিলে কোন আহিছিলে নাতুন দেউৰী তাৰ নাতুন দেউৰী আৰু তাৰ ভেগনা এটা আছে তাৰ হেতি আহিছিলে এহেঁতৰ হেৰি তেজপুৰ ৰঙাপাৰা আমাৰ এই যে মেডিকেলত আছিলোঁ যে তেতিয়াৰ পৰা চিনাকি আছিলোঁ আমাৰ এই ছোৱালীজনী একবাৰ বালাটো দিছিলে সেহেঁতি আৰু একবাৰ আমাৰ বহুত কষ্ট হৈ আছিলে তেতিয়া সেহেঁতি খোৱা বোৱাও তাত কৰিছিলে তো এই তেনেকুৱা আমাৰ যে দিগদাৰ চালোঁ মই কেনেকৈ হ'লে চাই কামো মাতিছিলে কামৰ পৰা মাতিছিলে তো তাৰ দেউতা একবাৰ গৈ কিনে কামো কৰিলে আপুনি ক'ত কিডনি বিক্ৰী কৰিলে আমাৰ এই হেৰি কলকাতাতে আপুনি ইয়াৰ পৰা বাণীপুৰৰ ট্ৰেইনৰ পৰা গৈ ট্ৰেইনত গৈ ক'লৈ গ'ল নাই তেজপুৰ পৰা তাৰ গ'লোঁ সিহঁতৰ কি নাম নতুন দেউৰী নতুন দেউৰী আৰু কি আছিলে মাইকী মানুহ এগৰাকী আছিল লগত হেৰি মণিকা দেউৰী মণিকা দেউৰী কি হয় সিহঁতি দুটা সিহঁতি দুটা একেই হেৰি হয় মতা নাই অঁ সেই দুটাই আপোনাক লৈ গ'ল কিমান টকাত বিক্ৰী কৰিলে আপুনি কিডনি চাৰে পাঁচ লাখ আপোনাক কিমান দিলে চাৰে পাঁচ লাখ দিলে ক'ত দিলে সেইটো এইটো আধা দি পঠিয়ালে আধা আমাৰ যে ইয়াত বাণীপুৰতে আহি কিনে দিলে আমাৰ ছোৱালীজনী যোনদিন ভৰ্তি কৰিলোঁ যে সেইদিনা আহি কিনে দি গ'ল নম্বৰটো ফোন নম্বৰ আছে দিছোঁ এইটোৱে সেই ফোন নম্বৰতে যোগাযোগ কিবা অসুবিধা হ'লে আছে দি নম্বৰটো সুধি ল'ব বুলি ক'লে
জনগোষ্ঠী সরল সোজা মানুহকেইটাক এচাম দালাল চাম বুলি ক'ব লাগিব। এচাম দালাল গোষ্ঠীয়ে ঠক প্ৰবঞ্চনা কৰি কিনে নিজৰ দেহাৰ অংগটোৰ মূল্য কিমান আছে সেই মূল্যটো নুবুজি দালাল চামে মানে ঠকি কিনে তেখেতৰ অংগৰ কিডনি বিক্ৰী কম দামতে কিনাৰ এটা ব্যৱস্থা কৰিছে আৰু তেখেতসকলে সেই কম দামত লৈ তেখেতসকলে বেছি দামতে বিক্ৰী কৰি কিনে আৰু দালাল ৰাজ এটা চেষ্টা কৰি আছে আৰু সেই দালাল ৰাজৰ চেষ্টা কৰাতে আমাৰ চাহ জনগোষ্ঠী বা দৰিদ্ৰ যি দুখীয়া জনগোষ্ঠী সৰল সোজা মানুহসকলে তেখেতসকলে মৃত্যুমুখত এটা ঠেলি দিছে বুলি ক'ব লাগিব। আৰু স্বাধীন ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি প্ৰথম অৱস্থাৰ পৰাই অসমত বা অসমৰ চাহ জনগোষ্ঠী বাগিচাসমূহত এনেকুৱা ধৰণৰ ঘটনা হৈছিল, এই ঘটনাটোৰ ওপৰতে আমি তীব্ৰ ভাষাৰে গৰিহণা জনাইছিলোঁ আৰু জিলা প্ৰশাসনৰ লগতে অসম চৰকাৰকো আমি তীব্ৰ ভাষাৰে গৰিহণা জনাইছিলোঁ। আৰু এই দালাল চক্ৰটো গোটেই দালাল চক্ৰৰ গেং আছে এটা, এই গেংটোকে অতি শীঘ্ৰে কাৰায়ত্ব কৰি এটা শাস্তিমূলক ব্যৱস্থা কৰিবলৈ কাৰণে আমি স্বাধীন ছাত্ৰ সন্থাৰ পৰা দাবী জনাইছিলোঁ, কিন্তু এতিয়ালৈকে আমি দেখি পোৱা নাই। সেইটো কাৰণে পুনৰবাৰ জিলা প্ৰশাসনক লগতে বা অসম চৰকাৰৰ গৃহ বিভাগটোক আমি স্বাধীন ছাত্ৰ সন্থাৰ তৰফৰ পৰা অনুৰোধ জনাব বিচাৰিছোঁ যে এনেকুৱা দালাল চক্ৰ, অসমত দালাল চক্ৰ এটা ৰাজ চলি আছে, এই ৰাজটোক অতি শীঘ্ৰে বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে বুলি স্বাধীন ছাত্ৰ সন্থাৰ পৰা। আৰু আপোনালোকে মন্তব্য শুনিলে, ভুক্তভোগী লোকসকলৰ কিডনি বিক্ৰীৰ ঘটনা সন্দৰ্ভত অনুষ্ঠিত হৈছে ইতিমধ্যে এক ৰাজহুৱা সভা। আৰু জানিব পৰা মতে বীণা মিধা নামৰ মহিলাগৰাকীয়ে কিডনি বিক্ৰী কৰাৰ খবৰ লাভ কৰা হৈছে। মানৱ অংগৰ দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী ডিব্ৰুগড় আফচাৰ। আৰু ডিব্ৰুগড়ৰ চেঙলিজান চাহ বাগিচাত এই ঘটনা সংঘটিত হৈছে। এগৰাকী মহিলা কিডনি বিক্ৰী কৰাৰ ঘটনা পোহৰলৈ অহাৰ পাছতেই মানৱ অংগ ব্যৱসায়ৰ বিৰুদ্ধে সৰব হৈ পৰিছে জনগোষ্ঠীয় সমাজ। Thank you.